Hello friends, মই রুমানা আশা কৰো আপোনালোক সকলো ভালে আছে আশা কৰো আপোনালোকৰ প্ৰিপাৰেচন ভালে হৈছে তো আমি এতিয়া লাষ্টৰ পিনে আৰু পেডাগজিৰ ফালে নাযাও লাষ্ট আমি 5 তাৰিখৰ আগত চেষ্টা 5 তাৰিখ মানে আমি ৰিভিজন মাৰিম ফাইনাল ৰিভিজন আজি মই এই ভিডিঅটোত পেছেজ আলোচনা কৰিম এটো এলপি পেপাৰ ল্যাঙ্গুৱেজ 1 হিচাপে থকা পেছেজ মই লৈছো আৰু সকলোৱে গমে পায় পেছেজৰ দুটা ভাগ থাকে এটা গদ্যাংশ আৰু এটা কি থাকে পদ্যাংশ থাকে আৰু এই দুইটাৰ পৰা মিলাই কিমান থাকে 15 মাৰ্ক থাকে এই 15 ৰ ভিতৰত দুই তিনিটা বা চাৰিটা মান কি থাকে ব্যাকৰণৰ কোৱেশ্চন সোমাই থাকে তো একদম সহজে হয় আপোনালোকে 19ত পেছেজবোৰ পাইছে তাত গদ্যাংশ পদ্যাংশ থাকে আনসাৰবোৰ থাকে কোৱেশ্চনৰ পৰা কোৱেশ্চন পঢ়ি উঠি আমি আনসাৰবোৰ বিচাৰি মানে লিখিব লাগে আমি আজি আলোচনা কৰিম অতি কম সময়ৰ ভিতৰত পেছেজ কেনেকৈ সলিউশন কৰিব পাৰি সেই বিষয়ে আমি চাম ইজি হয় বাট পেছেজবোৰ কেতিয়াবা দীঘল থাকে তেতিয়া আমাৰ আনসাৰ ওলাওতে অলপ মানে প্ৰবলেম নহয় সময় নাটনৰ কাৰণে কি হয় আমি তেনেকুৱাকে কৰিব নোৱাৰো আৰু তো লাইক শেয়াৰ সাবস্ক্ৰাইব আপোনালোকে কৰিব বাকি পেপাৰ 2 পেছেজ আমি বাকি পেপাৰ 2 আমি নেক্সট ভিডিঅত পেছেজ এটা আলোচনা কৰিম আজি আমি পেপাৰ 1 ত এলপি পেপাৰ কৰিম যি নহওক আজি সেশনটো আৰম্ভ কৰিছো তো ইয়াত চাব পাইছে প্ৰথমতে গদ্যাংশ দিয়া আছে এতিয়া মন কৰিবলগীয়া কথাটো হৈছে আপোনালোকে যদি হাতত আপোনালোকৰ সময় একদম কম আছে তো তেতিয়া হলে আপোনালোকে গদ্যাংশ পঢ়িব নালাগে আপোনালোকে কোৱেশ্চনটো চাব আৰু সেই অনুসৰি আপোনালোকে চকু ফুৰাব জাস্ট ইমান গভীৰলৈ পঢ়ি থাকিব নালাগে চকু ফুৰাই সেই নিৰ্দিষ্ট ওৰ্ড যদি থাকে কিছুমান সেইখিনিলৈকে আপোনালোকে বিচাৰি কিন্তু আনসাৰবোৰ কৰিব পাৰে আৰু যদি চাই যে নাই গদ্যাংশ বা পদ্যাংশটো একদম সৰু হয় তেনেহলে আৰু পঢ়ি ল'ব আৰু বাকি দীঘল হলে আপোনালোকে পঢ়ি এনে সময় নষ্ট কৰাতকৈ আপোনালোকে কোৱেশ্চনবোৰ পঢ়িব আৰু উত্তৰবোৰ কৰিবলৈ চেষ্টা কৰিব তথাপিও যদি হাতত একদম সময় নাই তথাপিও কিন্তু আপোনালোকে কোৱেশ্চন এৰি আহিব নালাগে কাৰণ নিগেটিভ মাৰ্কটো নাই আছে নেকি যে দুটা বা তিনটা ফুল বা চাৰিটা ফুল হলে 1 মাৰ্ক কাটিব তেনেকুৱা কোনো সিস্টেম নাই কোৱালিফাইং এক্সাম হয় তো আপোনালোকে কোৱেশ্চন মুঠতে কোৱেশ্চন এৰিবই নালাগে আপোনালোকে ঠিক আছে তো আপোনালোকে কোৱেশ্চন চাওক প্ৰথম 91 নম্বৰ কোৱেশ্চনটো দিছে আধুনিক যুগতে কিমান সময় সামৰিছে সো আধুনিক যুগ বিচাৰক আৰু কিমান সময় সামৰিছে এইখিনি বস্তু বিচাৰক আপোনালোকে ইমান গভীৰলৈ পঢ়ি চাব নালাগে ওপৰত ইউৰোপত আধুনিক যুগৰ সূচনা পঢ়ত এতিয়া চাওক অপচন 15 শতিকাৰ চাই কিন্তু কিছুমানে মানে পটককে কিন্তু আনসাৰটো বহাই দিব পাৰে কিন্তু নহয় আমি চাব লাগিব সময় সামৰিছে বুলি ইয়াত সূচনা শেষ হৈছে তো আপুনি 15 শতিকা বহাব নালাগে ঠিক আছে সময় সামৰিছে এইখিনি মাইন্ডত ৰাখি আপুনি বিচাৰি থাকক ইমান পঢ়িব নালাগে আপোনালোকে ওপৰৰ পৰা চালে কিন্তু আনসাৰখিনি ওলাই যাব তো পায়ে যাব এখিনিত বছৰ সামৰিছে তো প্ৰায় 400টা বছৰ সামৰিছে দিয়াই আছে লাষ্ট ফাৰ্স্ট পেৰাগ্ৰাফৰ লাষ্ট লাইনত তো ধুনিয়াকে সামৰিছে চাইছে মানে তেতিয়া আপুনি এই লাইনটো পঢ়ি চাব কি আছে ঠিক আছে তো আপোনালোকে নিৰ্দিষ্ট শব্দ কিছুমান বাছি লৈ যেতিয়া গদ্যাংশ বা পদ্যাংশ চাব তেতিয়া কিন্তু অতি সোনকালে কিন্তু আনসাৰ কেইটা ওলাই যায় মন কৰিব এইটো কথা তো এতিয়া 91 ৰ শুদ্ধ আনসাৰ অপচন 4 হৈ আছে 400টা বছৰ কাৰণ সামৰিছে বুলি কে খুদিছে সূচনাৰ কথাটো খুদা নাই কোৱেশ্চনত খুদিছে নেকি নহয় তো শুদ্ধ আনসাৰ কোনটো হৈ আছে অপচন 4 হৈ আছে ঠিক আছে ঠিক তেনেদৰে 92 নম্বৰ কোৱেশ্চন আৰু এটা কথা আপোনালোকে ব্যাকৰণৰ এই গদ্যাংশ পদ্যাংশ যিখিনি ব্যাকৰণৰ কোৱেশ্চন থাকিব সেইখিনি কিন্তু আগতে কৰিবলৈ চেষ্টা কৰিব কাৰণ অলৰেডি আপোনালোকৰ ব্যাকৰণৰ নলেজ আছে নহয় জানো তো ব্যাকৰণখিনি কৰি উঠি 15 ৰ ভিতৰত আৰু কিমানটা থাকিল 11 12টা থাকিব নহয় জানো এইখিনি কৰোতে আৰু বেছি সময় নালাগে জাস্ট কোৱেশ্চন সব আনসাৰ ওলাব ঠিক আছে একদম ইজি হয় ফ্ৰান্সিছ বেকন আছিল এতিয়া ফ্ৰান্সিছ বেকন ক'ত আছে গদ্যাংশত আপোনালোকে চালে হ'ল আৰু ইটোতো নাই ইয়াত ইউৰোপৰ কথা কৈছে সেকেন্ডতে ফ্ৰান্সিছ বেকন আছে তো এই বাক্যটো পঢ়ি চাব লাগিব এই লাইনটো পঢ়ি চাব যত ফ্ৰান্সিছ বেকন আছে আপোনালোকে আন্ডাৰলাইন কৰিব আৰু পঢ়ি চাব তো ফ্ৰান্সিছ বেকন আছিল আমাক খুদিছে লগে লগে অপচন কেটালৈ মন কৰিব তেতিয়া তো ইয়াত সেকেন্ড কোৱেশ্চনৰ আনসাৰ সেকেন্ড লাইনতে ধুনিয়াকে দিয়া আছে আধুনিক যুগৰ আটাইতকৈ মেধাৱী মানুহ বুলি কোৱা হয় তো আধুনিক যুগৰ সবাতোকৈ মেধাৱী মানুহ বুলি কোৱা ধুনিয়াকে দিয়া আছে ইমান কষ্টৰ কামো নহয় আনসাৰবোৰ দিয়াই থাকে জাস্ট ওলাব লাগে 93 নম্বৰ কোৱেশ্চন চাওক কি দিছে প্ৰাচীন যুগ খ্ৰীষ্ট্ৰ জন্মৰ কিমান শতিকা পাছলৈকে চলিছিল মন কৰিব খ্ৰীষ্ট্ৰ যুগৰ কিমান শতিকা পাছলৈকে চলিছিল বুলি খুদিছে প্ৰাচীন যুগটো এতিয়া প্ৰাচীন যুগ ক'ত আছে বিচাৰক আমি ওপৰত কিন্তু প্ৰাচীন যুগ পোৱা নাই কিন্তু তো আমি ওপৰৰ পেৰাগ্ৰাফ চাব নালাগে নেক্সট পেৰাগ্ৰাফ চাওক অলৰেডি আমি পঢ়ি লৈ আছো আৰু পঢ়ি আমাৰ সময় নষ্ট কৰাৰ দৰকাৰ নাই এতিয়া প্ৰাচীন যুগ ক'ত আছে এক নম্বৰত প্ৰাচীন যুগৰ কথা কৈছে বাদ দিয়ক এতিয়া চাওক ইংৰাজীত ক্লাসিক্যাল এন্টিকুইটি নামে পৰিচিত প্ৰাচীন যুগটো খ্ৰীষ্টপূৰ্ব চাওক খ্ৰীষ্টপূৰ্ব 1000 সন্মানৰ পৰা আৰম্ভ হৈ প্ৰায় 500 খ্ৰীষ্টাব্দলৈকে চলিছিল ইয়াতে আহি গল আমাৰ আনসাৰটো চাওক প্ৰাচীন যুগ আমি প্ৰাচীন যুগটো চাম আহি গল প্ৰাচীন যুগ এতিয়া খুদিছে খ্ৰীষ্টৰ জন্ম কিমান শতিকা পাছলৈকে চলিছিল তো খ্ৰীষ্টপূৰ্ব চাব নালাগে খ্ৰীষ্টপূৰ্ব মানে কি যীশু খ্ৰীষ্টৰ জন্মৰ আগৰ কথা কয় আমাৰ পিছৰ কথা খুদিছিল তো পিছৰখিনি আৰম্ভ হৈ কিমান শতিকালৈকে চলিছিল 500 খ্ৰীষ্টাব্দলৈকে খ্ৰীষ্টাব্দ মানে যীশু খ্ৰীষ্টৰ জন্মৰ পিছৰ কথা 500 তো আমি 500 টো ওলাই লম
অপশ্যন 1ত কৈছে 100 শতিকা 100ৰ লগত শতিকা মানে কি 100 তো 1000 হৈ যাব সৰি 10000 হৈ যাব নহব এক নম্বৰটো নহব কাৰণ 500 ওলাব লাগে 500 খ্ৰীষ্টাব্দলৈকে চলিছিল তো 500 এনেকে নোলালো আপোনালোকৰ হৈ যাব অপশ্যনখিনি চোৱাৰ দৰকাৰ নাই আমাক শতিকাৰ কথা কৈছে নহয় জানো কোৱেশ্যনত শতিকাৰ কথা কৈছে আৰু গোটেইখিনি শতিকাতে আছে তো 500 শতিকা মানে কি 5ৰ লগত 100 পূৰণ কৰক শতিকা মানে শতিকা শ 100ৰ কথা ক'ব তো হৰ লগত 500 খ্ৰীষ্টাব্দ যেহেতু 500 যদি আমি শতিকাত ভগাও 5 শতিকা হ'ব তো 5 শতিকাটো ক'ত আছে অপশ্যন 3 আছে বা এনেকুৱাকেও চাব পাৰে যদি এনেকুৱাকে পাজল আছে 100 শতিকা হলে 2000 হৈ যাব 500 শতিকা 500ৰ লগত আপুনি 100 ইনটু কৰক তো বেছি হৈ গ'ল আমাৰ 500 খ্ৰীষ্টাব্দহে লাগে নহল তো 5 শতিকা মানে কি 5 ইনটু 100 5 শতিকা শতিকা মানে 100 নহয় জানো তো 5ৰ লগত শতিকা ইনটু কৰি দিলে 500 খ্ৰীষ্টাব্দ তো 500 খ্ৰীষ্টাব্দৰ কথা ধুনিয়াকে দিয়াই আছে আমি আৰু ইমান জটিললৈ যাব নালাগে ঠিক আছে তো 93 ৰ কোনটো হৈ আছে অপশ্যন 3 হৈ আছে 94ত কৈছে ৰোমান সকলৰ দানৰ ভিতৰত উল্লেখযোগ্য হৈছে এতিয়া এই ৰোমান শব্দটো বিচাৰ ৰোমান সকলৰ দান ৰোমান আৰু দানৰ কথা বিচাৰক এতিয়া এইখিনিলৈকে আমাৰ কিন্তু ৰোমান সকলৰ কথা নাই তো এইখিনি বস্তু আমি আকৌ চাব যোৱাৰ কোনো দৰকাৰ নাই ঠিক আছে হেহৰখিনি চাওক ৰোমান আৰু দানৰ কথা ইউৰোপীয়ৰ কথা কৈছে গ্ৰীক আৰু ৰোমাৰ যুগ এই ৰোমান পাইছো যুগৰ কথা কৈছে নহয় আমাক দান লাগে মানৱ সভ্যতালৈ গ্ৰীকসকলৰ অবিনাশী দান হল আনহাতে ৰোমান সকলৰ এয়া শাসন ব্যৱস্থা আৰু আইন ব্যৱস্থা গ্ৰীকসকলৰ দান হৈছিল কি সাহিত্য বিজ্ঞান আৰু শিল্পকলা আৰু ৰোমান সকলৰ কি দান হল শাসন ব্যৱস্থা আৰু আইন ব্যৱস্থা তো শাসন ব্যৱস্থা আইন ব্যৱস্থা ক'ত আছে অপশ্যন 3 ত আছে আইন ব্যৱস্থা তো 94 ৰ কাৰেক্ট আনসাৰ অপশ্যন 3 হৈ আছে তো আপোনালোকে মন কৰিব কোৱেশ্যন কেটা আপোনালোকে মানে পটককে পাহৰি যাব পাৰে কিন্তু নিৰ্দিষ্ট শব্দ কিছুমান আপোনালোকে মনত ৰাখি পটককে ওলাব আৰু প্ৰথমখিনি যিখিনি আপোনালোকে পঢ়িব যদি সেইখিনিত আপোনালোকে নেক্সট কোৱেশ্যনৰ আনসাৰ নাই তো সেইখিনি আৰু সোৱাৰ দৰকাৰ নাই পিছৰ ফালে চাই আহিলে হল আৰু ঠিক আছে তো 95 নম্বৰ কোৱেশ্যন চাওক শিল্পকলা মানৱ সভ্যতালৈ কিহৰ দান আমি কিন্তু লাইনখিনি চাই আহিতো পাইছো আমি গ্ৰীকসকলৰ দান বুলি শিল্পকলা পালনে নাই তো আমি আকৌ এই গদ্যাংশটো পঢ়াৰ কোনো দৰকাৰ নাই আমি গ্ৰীকসকল লাষ্টৰ ফালে পালো আৰু দানৰ কথা সুধিছে তো গ্ৰীকসকলৰ দান আমি ক'ত পাইছো শিল্পকলাৰ কথা পাইছিলো তো 95 ৰ অপশ্যন 1 টো কাৰেক্ট হৈ আছে আশা কৰো আপোনালোকক বুজাব পাৰিছো তো 96 নম্বৰ কোৱেশ্যনটো চাকি আছে প্ৰাচীন যুগটো কাৰ যুগ আমি প্ৰাচীন যুগটো কাৰ যুগ বুলি যেতিয়া আমি ৰোমান সকলৰ কথা বিচাৰি আহিলো তেতিয়া কিন্তু অলপ আগতে আমি পাই আহিছো প্ৰাচীন আৰু ৰোমৰ কথা কোনখিনিত আছিল এয়া প্ৰাচীন যুগটো কিন্তু আসলতে গ্ৰীক আৰু ৰোমান সকলৰ যুগ তো 96 ৰ শুদ্ধ আনসাৰ অপশ্যন 1 এ হৈ আছে গ্ৰীক আৰু ৰোমান সকলৰ যুগ 97 ত কৈছে আধুনিক যুগৰ আগৰ যুগটো কি আছিল আধুনিক যুগৰ আগৰ যুগটো কি আছিল এতিয়া চাওক আধুনিক যুগৰ আগৰ যুগৰ কথা যিহেতু খুদিছে আমি তিনিটা যুগত ভাগ কৰা বুলি পাইছিলো তো এই তিনিটা যুগ আমি ক্ৰমিকভাৱে ইয়াত দিয়া আছে সিৰিয়াল ভাৱে তো আধুনিক যুগৰ আগত কোনটো আছে মধ্যযুগ ইয়াত আৰু কিবা টান কিবা আছে নেকি পেছেজত তেনেকুৱা টান দেখিও মই বস্তুৱে বিচাৰি নাপালো সহজে আছে একদম 97 ৰ অপশ্যন 3 হৈ আছে 98 নম্বৰ কোৱেশ্যনটো চাওক ব্যাকৰণৰ পৰা আহিছে উত্তৰাধিকাৰ শব্দটো ভাঙি দেখুৱালে পোৱাৰ ৰূপটো হ'ব এতিয়া আমি উত্তৰাধিকাৰ ভাঙোতে মনত ৰাখিব এটা কথা দুটা যে ভাগত ভাঙিব এই দুটা কিন্তু একোটা নিৰ্দিষ্ট অৰ্থ প্ৰকাশ কৰিব লাগিব এইটো কথা মন কৰিব এনে এটা ভাঙি দিলে নহব উত্তৰযোগ ৰাধিকাৰ বুলি দিলে নহব বা উত্তৰাযোগ ৰাধিকাৰ দিলেও নহব ধিকাৰ দিলেও নহব উত্তৰাধিক যোগ আৰ দিলেও নহব উত্তৰযোৰ আধিক যোৰ আৰ এইবোৰ এটা এটা কিবা উত্তৰা মানে কিবা অৰ্থ আছে নেকি বা ধিকাৰ মানে কিবা অৰ্থ আছে নেকি নাই উত্তৰাধিকৰ কিবা এক্সট্ৰা অৰ্থ নাই বা আৰৰো কিবা এক্সট্ৰা অৰ্থ নাই উত্তৰৰ অৰ্থ আছে আধিকৰ অৰ্থ তেনেকুৱাকে নাই আৰৰো নাই ঠিক আছে তো আমি চাব লাগিব শব্দটো যেতিয়া ভাঙিম দুয়োটাৰে কিন্তু সম্পূৰ্ণ মানে নিৰ্দিষ্ট কিছুমান অৰ্থ জড়িত হৈ থাকিব লাগিব নিৰ্দিষ্ট এটা অৰ্থ থাকিব লাগিব উত্তৰ দিশৰ কথা বুজাব অধিকাৰ তো দুটা লোক লাগি উত্তৰাধিকাৰ হৈছে ঠিক আছে দুটাৰ হুকিয়া হুকিয়া অৰ্থ থাকিব লাগিব তো আমি তেনেকৈহে ভাগিব লাগিব ঠিক আছে তো শুদ্ধ আনসাৰ হৈ আছে অপশ্যন 2 এটা 99 নম্বৰ কোৱেশ্যনটো চাকি আছে ফ্ৰান্সিছ বেকন প্ৰাচীন যুগৰ অৱসানৰ কিমান বছৰ পাছত জন্ম হৈছিল কিমান বছৰ পাছত জন্ম হৈছিল বুলি খুদিছে তো আমি চাব লাগিব প্ৰাচীন যুগৰ অৱসান কিমান খ্ৰীষ্টাব্দত হৈছিল 500 খ্ৰীষ্টাব্দত নহয় জানো আৰু ফ্ৰান্সিছ বেকনৰ জন্ম কেতিয়া হৈছিল 1561 চনত তো প্ৰাচীন যুগটো যেহেতু 500 খ্ৰীষ্টাব্দলৈকে চলিছিল তো আমি 1500 পৰা 500 বাদ দিয়ক কিমান থাকিব 1061 প্ৰায় 1000 বছৰটো শুদ্ধ হ'ব 1500 নহব এটোটো জন্মৰ বছৰ হয় তাৰ সন হয় নহব 500 বছৰ নহয় শুদ্ধ আনসাৰ কিমান হ'ব 1000 বছৰ হ'ব কাৰণ যেহেতু 500 খ্ৰীষ্টাব্দলৈকে প্ৰাচীন যুগ চলিছিল আৰু জন্ম হৈছিল 1561 খ্ৰীষ্টাব্দত তো সেইখিনিৰ পৰা মাইনাস কৰি দিলে ধুনিয়াকে আপুনি প্ৰায় 1000 বছৰে পাই যাব ঠিক আছে নেক্সট কোৱেশ্যন চাওক নেক্সট পদ্যাংশ আমি পদ্যাংশৰ পৰা কোৱেশ্যনখিনি ওলাম তো পদ্যাংশ আমি নাচাও
আমি ডাইৰেক্ট কুৱেশ্যনলৈ আগবাঢ়িম 1 নম্বৰ কুৱেশ্যনটো চাকি আছে কবিতাটোত উল্লেখিত বতাহজাক এতিয়া বতাহজাকৰ কথা আমি চাব লাগিব কবিতাত উল্লেখিত লুইতো চাপৰত খৰেনাৰে বালিৰ ভাত ৰান্ধি খাই আমি বতাহজাক পোৱা নাই আমাৰ বতাহজাক লাগে এয়া আহি গ'ল বতাহ বলিছে ভাল পশ্চিমৰ দিশেৰে পছু আহিছে বতাহ বলিছে ভাল তো পশ্চিমৰ দিশেৰে বতাহ অপশন 2 টো কাৰেক্ট হৈ আছে ঠিক আছে আমি বতাহজাক ক'ত পালো পশ্চিমৰ দিশৰ পৰা বলিছে বুলি ধুনিয়াকে ইয়াত পাই গলো তো নেক্সট কোৱেশ্চন চাওক কবিতাটোৰ মূল বিষয় কি এতিয়া চাওক কবিতাটিত বতাহৰ কথা আছে নাওৰ কথা আছে হাউদৰ শিঙৰাত বগা পালে তৰাৰ উজনি দিশলৈ লুইতৰ কথা আছে নদীৰ কথা আছে নাওৰিয়াৰ কথা আছে ইয়াত মানৱ প্ৰেমৰ কথাটো কোৱা নাই মানুহক ভক্তি শ্ৰদ্ধা সেৱা কৰিব লাগে বুলি কৈছে নেকি নহয় মানৱ প্ৰেম নহব কেৱল হাউদৰ নৌকাৰ যাত্ৰা ইয়াত কেৱল গোটেই কবিতাত নৌকাৰ যাত্ৰাৰ কথাটো কোৱা নাই নৌকাৰ কথা আছে নৈৰ কথা আছে বিভিন্ন দেশৰ কথা আছে নাওৰিয়াৰ কথা কৈছে বতাহৰ কথা কৈছে কোন পিনেদি বলিছে তাৰ কথা কৈছে নহয় জানো তো কেৱল পছুৱা বতাহৰ কথা কোৱা নাই প্ৰকৃতিৰ সৌন্দৰ্য কি হৈছে এই কবিতাটিত ফুটি উঠিছে ঠিক আছে তো 101 শুদ্ধ আনসাৰ অপশন 2 হৈ আছে 102 ত কৈছে হাউদৰ ডিঙৰাৰ পালখন হাউদৰ ডিঙৰাৰ পাল সাকচন কোড আছে 3 নম্বৰ লাইনত আছে হাউদৰ ডিঙৰাৰ বগা পালে তৰা উজনি দিশলৈ যায় ইটো নাই আমি নেক্সট লাইন চাব লাগিব হে নাওৰিয়া মিলি দে ডিঙৰা তৰি দে শুকলা পাল এই শুকলাৰ কথা কৈছে তো অপশন 1 কাৰেক্ট হৈ আছে বগা বা শুকলা ৰঙৰ আছিল পালখন ঠিক আছে হাউদৰ ডিঙৰাৰ পালখন শুকলা বুলি কৈছে তলত ধুনিয়াকে দিয়া আছে আমি অপশন 1 ত পালো তাক ঠিক আছে 103 নম্বৰ কোৱেশ্চনটো চাওক কবিতাটোত সাদৃশ বৰ্ণ বাক্যৰ শেষত আৰু কোনো ক্ষেত্ৰত মাজতো পুনৰাবৃত্তি হয় কাব্য শৰীৰ ব্যঞ্জনাময় কৰি তুলিছে ই কি অলংকাৰৰ উদাহৰণ তো আপোনালোকে চাব পাৰিছে ইয়াত সদৃশ বৰ্ণ একে বৰ্ণবোৰ কি কৰিছে বাক্যৰ শেষতো ব্যৱহাৰ হৈছে নতুবা মাজে কি হৈছে পুনৰাবৃত্তি হৈছে তো আমি অনুপ্ৰাসটো পাইছিলো নে নাই যে একেটা বৰ্ণ বা সদৃশ বৰ্ণ বাৰে কবিতাত বা বাক্যত ব্যৱহাৰ হয় যেতিয়া বাক্য বা কবিতাটিক সৌন্দৰ্যময় কৰি তুলিব তাক কি বুলি ক'ব অনুপ্ৰাস বুলি ক'ব তো ইয়াত সদৃশ বৰ্ণ যেহেতু কৈয়ে দিছে কোৱেশ্চনটোত সদৃশ বৰ্ণৰ বাক্যৰ শেষত আৰু কোনো ক্ষেত্ৰত মাজতো বহিছে ইয়াত তৰা ডিঙৰা ৰা এই বৰ্ণবোৰ কি হৈছে শেষত বহিছে নাওৰিয়া অন্ত্যেষ্টিয়টো বাৰে ব্যৱহাৰ হৈছে ৰটো ইয়াত তোটো ইয়াত বাৰে ব্যৱহাৰ হৈছে ৰটো বাৰে ব্যৱহাৰ হৈছে নহয় জানো ইয়াত বৌ বৰ্ণ বাৰে ব্যৱহাৰ হৈছে তো একেটা বৰ্ণ বাৰে ব্যৱহাৰ হয় কবিতা ভাষিক সৌন্দৰ্য প্ৰদান কৰিলে আমি সকলোৱে জানো অনুপ্ৰাস বুলি কোৱা হয় ঠিক আছে 104 নম্বৰ কোৱেশ্চনটোত কি দিয়া আছে কবিতাটোত ব্যৱহৃত দুটা সমাৰ্থক শব্দ লিখা কবিতাত ব্যৱহাৰ হোৱা দুটা সমাৰ্থক শব্দ ব্যৱহাৰ যে হৈছে সেইটো আমাক ওলাব দিছে তো কবিতাটোত যদি চাই আপোনালোকে ডিঙৰা আৰু এইফালে আৰু নাওৰ কথা কৈছে ইয়াত চাপৰি আৰু বালি বেলেগ হৈ যাব হাউদৰ ডিঙৰা নাও ইটোৱে সমাৰ্থক শব্দ দুটা ব্যৱহাৰ কৰিছে মেলিদে তৰিদে বেলেগ হ'ব ব্যৱহৃত দুটা সমাৰ্থক শব্দ হ'ল ডিঙৰা আৰু নাও বাকি একে হৈ আছে ইয়াত চাপৰিৰ অৰ্থ বেলেগ বুজাব বালিৰ অৰ্থ বেলেগ বুজাব চাপৰি চোৰ হৈ যাব বালিয়ে হৈ যাব নহব দুটা সমাৰ্থক শব্দ হোৱা নাই হাউদ মানে বেপাৰী হৈ যাব বা সদাগৰৰ কথা ক'ব বা বণিকৰ কথা আকৌ নাও দিয়া কেৱল নাও চলোৱাটো বুজাব মেলিদে মানে মেলি দিয়া আৰু তৰি দিয়া মানে দুইটা অৰ্থ ইয়াত বেলেগ বুজাইছে কিন্তু ডিঙৰা আৰু নাও এই দুটা সমাৰ্থক হৈ আছে ঠিক আছে ডিঙৰা মানে নাও মানে ডিঙৰা দুটা সমাৰ্থক হৈ আছে তো 104 শুদ্ধ আনসাৰ অপশন 3 হ'ব 105 নম্বৰ উজনি দেশলৈ কি যায় উজনি দেশত কি কৈছে আমি কবিতাটোত কি পালো হাউদৰ ডিঙৰা বগা পালে তৰা উজনি দেশলৈ যায় উজনি দেশত কি গলা হাউদৰ ডিঙৰা গৈছে ঠিক আছে তো 105ৰ 6 নম্বৰ অপশনটোতে আছে হাউদৰ ডিঙৰা বাকি পছুৱা শুকলা পাল লুইত এইখিনি নাছিল আমি কবিতাটোত পাইছো কি আছে হাউদৰ ডিঙৰা আছে তো পেছেজখিনি আপোনালোকে ইমান টেনচন লোৱাৰ দৰকাৰ নাই পেছেজখিনিক লৈ একদম সহজে হয় ব্যাকৰণখিনি ক্লিয়াৰ থাকিলে বাকি আৰু আপোনালোকৰ টেনচন নাই পেপাৰ 2 আৰু এটা পেছেজ কৰাই দিম ইমান টান নহয় একদম সহজে হয় আপোনালোকে কোৱেশ্চনৰ আনসাৰখিনি জাস্ট ওলাই ললে হ'ল অলপ ধৈৰ্য ধৰি যদিও সময় নাই ইমান মানে হেতাপৰা কৰিব নালাগে ধুনিয়াকে আনসাৰখিনি ওলাই ল'ব সকলোকে 7 তাৰিখ বা 8 তাৰিখৰ পৰীক্ষাৰ বাবে শুভেচ্ছা জনাইছো ভালদৰে পৰীক্ষা দিয়ক আৰু এইকেইদিন আপোনালোকে ধুনিয়াকে প্ৰেক্টিছখিনি কৰি ৰাখক ফ্ৰী মাইণ্ডত ইমান টেনচন লোৱাৰ দৰকাৰ নাই বাকি সামৰিছো সেকেন্ড আমি পেপাৰ 2 পেছেজ কৰাই লম আৰু একেবাৰে লাষ্ট আমি 5 তাৰিখ মানে পেডাগজিৰ ফাইনাল ৰিভিজনখিনি মই মানে শৰ্টকাটকে ধুনিয়াকে কৰাই দিম বুলি ভাবিছো আপোনালোকে যদি বিচাৰে মোক কমেন্ট দিব কমেন্টত জনাব আৰু যদি বিচাৰে যে নাই নালাগে ৰিভিজন ফাইনাল ৰিভিজন নালাগে আমাৰ অলৰেডি ক্লিয়াৰ তথাপিও জনাব মই সেইমতে মানে ৰেডি কৰিম আৰু যদি নালাগে হেতু কিন্তু জনাব আৰু যদি লাগে তথাপিও মোক জনাব মই ধুনিয়াকে মানে শৰ্ট টাৰ্মছত আপোনালোকে কেনেকৈ মনত ৰাখিব পাৰিব টপিকবোৰ সেইখিনিৰ বিষয়ে মই ধুনিয়াকে দেখাই দিম তো কোনো ধৰণৰ টেনচন নলোৱাকে আপোনালোকে ফ্ৰী মাইণ্ডত পঢ়ি থাকক বাকি আৰু সামৰিছো ভালদৰে এক্সামটো দিয়ক ধন্যবাদ